ডিমা হাছাও যোনটো ৰাস্তা আছে উমৰাংশ উমৰাংশ টু লংকা ৰোড, এইটোত ইমান বেছি এক্সিডেণ্ট হৈছে উমৰাংশ এৰিয়াত। সেইটো কাৰণে আমাৰ মানে সোচ বিচাৰ আছে, যে সোচ বিচাৰ আমি কৰিছোঁ যে এইটো এম্বুলেঞ্চটো ল'লে আমাৰ বহুত ভাল হ'ব। কিয় কাৰণে ইমাৰ্জেঞ্চিত বহুত কেছত মানে গাড়ী নাপায়, এম্বুলেঞ্চটো নাপায়। নেপৰ আছে, ডালমিয়াৰ আছে, তো মানে সময়তো মানে কি হয়, যেতিয়া ইমাৰ্জেঞ্চি কিবা এক্সিডেণ্ট হৈ যায়, দুৰ্ঘটনা ঘটি যায়, তেতিয়া আমি এম্বুলেঞ্চটো নাপাওঁ। তো এই এম্বুলেঞ্চটো লোৱাৰ আমাৰ এইটোৱেই উদ্দেশ্য যে নেক্সট আমাৰ যোনটো ইয়াৰ পাব্লিকৰ কাৰণে হওক, ইয়াৰ ড্ৰাইভাৰৰ কাৰণে হওক, চবৰ কাৰণে এইটো কামটো আহিব ফিউচাৰত, বা মানে ভৱিষ্যতত এইটো কামটো অহাৰ কাৰণে আমি এইটো এম্বুলেঞ্চটো লোৱা হ'ল। এতিয়া যেতিয়া এখন এম্বুলেঞ্চ দিছে, এখনটো স্পেচিয়েলি এক্সিডেণ্ট কেছৰ কাৰণে তেখেতসকলে ৰাখিছে ৰোড ট্ৰেফিকৰ, গতিকে সেইটো কাৰণে আমি ইমান ধন্যবাদ, আৰু ইমান সহায় হ'ব, আমি বহুত মানুহৰ আমি প্ৰাণ বচাব পাৰিম। কাৰণ আমি হৰচ ইয়াত চব নহয়, ইয়াত চিটি স্কেন নহয়, ব্ৰেইন চাৰ্জাৰী একো নহয় ইয়াত, গতিকে এইখনে আমাক ইমানেই সহায় কৰিব পাব্লিক গভৰ্ণমেণ্টক, আৰু আমি বহুত মানুহক মৃত্যু আমি বচাব পাৰিম। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৰ।